জটপটকে বনাব পৰা পিঠাৰ ৰেচিপি এটা আজি আপোনালোকৰ কাৰণে লৈ আনিছোঁ। কেতিয়াবা যদি ঘৰলৈ আলহী আহে, চাহ দিবলৈ যদি আপোনালোকৰ ওচৰত একো নাথাকে, এই পিঠাটো আপোনালোকে 5 মিনিটৰ ভিতৰতে বনাই পেলাই চাহ দিব পাৰিব আৰু খাবলৈও বহুত ভাল হয়। পিঠাটো বনাবলৈ বেছি বস্তু নালাগে। কেনেকৈ বনাইছোঁ আহক আমি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। ইয়াত মই বৰা চাউলৰ পিঠা লৈছোঁ আৰু এইখিনি বৰা চাউলৰ পিঠাগুড়ি মই খুন্দি পেলাই ৰ'দত শুকুৱাই থৈছিলোঁ। ঘৰলৈ যিহেতু আলহী আহিছে তাৰে মই কেইটামান লৈ লৈছোঁ পিঠাখিনি পুৰিবৰ কাৰণে। যিমানকেইটা আপোনালোকে পুৰোঁ বুলি ভাবে সিমানখিনি পিঠা লৈ ল'ব। ইয়াতে মই অকণমান হালধি দি দিছোঁ কালাৰটো ভাল হ'বৰ কাৰণে। সেইটো আপোনালোকে যদি ভাল পাই দিব, নিদিয়াকৈ বনাব পাৰিব। হালধিটো দিলে কিন্তু কালাৰটো ধুনীয়া হয়, বহুত বেছিও দিব নালাগে। মই আধা চামুচমান দিছোঁ। লগতে মই কেইটামান কালজিৰা আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ। পিঠাটো মই নিমখীয়াকৈ বনাম। যদি আপোনালোকে মিঠা ভাল পায় ইয়াত গুড় দি পেলাইও পিঠাটো বনাব পাৰে। আপোনালোকে যদি মিঠা ভাল পায় গুড় দি পেলাই বনাব, কিন্তু চেনি দি পিঠাটো নবনাব। চেনি দিলে পিঠাটো খাবলৈ একেবাৰে ভাল নালাগে। ইচ্ছা কৰিলে গুড় দিব, নহ'লে নিমখীয়া ভাল পালে আপোনালোকে নিমখ দি ল'ব। আৰু গোটেইখিনি মই এনেকৈ ভালকৈ সানি ল'লোঁ। আপোনালোকে ইয়াত আধা চামুচমান কালজিৰাৰ লগতে আজোৱাইনো দিব পাৰে, বেছি নহয়, একেবাৰে কমকৈ যদি আপোনালোকে যদি ইচ্ছা কৰে দি ল'ব পাৰে, দিলে বেয়া নালাগে। আৰু ডোটো মই এনেকৈ সানি লৈছোঁ, বহুত বেছি টানো কৰা নাই, বহুত বেছি ঢিলাও কৰা নাই। আৰু যিহেতু মই এইখিনি পিঠা কেঁচা পিঠা হয়, মই খুন্দিছিলোঁহে ৰ'দত দিবলৈ লৈছিলোঁ, কিন্তু ৰ'দত দিয়া হোৱা নাই। যদি পিঠাখিনি দুদিন বা তিনিদিনত শুকুওৱা পিঠা হয় তেতিয়া পিঠাখিনি 10 মিনিটমানৰ পাছত অকণমান টান নিচিনা হৈ যায়। আৰু এয়া মই 10 মিনিটমানৰ পাছত আপোনালোকক দেখাইছোঁ। মোৰ কেঁচা পিঠাৰ কাৰণে ইমান বেছি টান হোৱা নাই। যদি শুকান পিঠা হয় 10 মিনিটমানৰ পাছত পানীখিনি শুহিলে অকণমান টান নিচিনা হয়, তেতিয়া আপোনালোকে ইয়াত আৰু অকণমান পানী দি সানি ল'ব। যদি সময় থাকে আপোনালোকৰ ওচৰত 5 মিনিট বা 10 মিনিট ডোটো সনাৰ পাছত ৰাখি দিব। যদি সময় নাথাকে আপোনালোকে লগালগো পিঠাকেইটা বনাব পাৰিব। এই পিঠাটো বনাবৰ কাৰণে মই মিঠাতেলে ব্যৱহাৰ কৰিছোঁ। বিশেষকৈ যিকোনো পিঠা মিঠাতেলত বনালেহে খাই বেছি ভাল লাগে, সেইটো কাৰণে মই মিঠাতেলে ব্যৱহাৰ কৰিছোঁ। যদি আপোনালোকে ভাল পায় ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। আৰু পিঠাকেইটা দিয়াৰ পাছত হেতাখনে অকণমান হেঁচি দিব, তেতিয়া পিঠাকেইটা ধুনীয়াকৈ ফুলি যায়। আৰু নফুলিলেও এই পিঠাটো খাবলৈ ধুনীয়াহে হয়, কিন্তু যদি আপোনালোকে অলপ ফুলা ফুলা বিচাৰে, হেতাখনে অলপ অলপ এনেকৈ হেঁচি দিব, ধুনীয়াকৈ ফুলি আহিব। ইয়াত বেকিং বা চ'ডা একোৰে ব্যৱহাৰ কৰিব নালাগে, যিহেতু বৰা চাউলৰ পিঠা হয়। বেকিং চ'ডা নিদিয়াকৈ ধুনীয়াকৈ ফুলি যায় পিঠাকেইটা। পিঠাকেইটা দিয়াৰ আগতে আপোনালোকে তেলখিনি ভালকৈ গৰম কৰি ল'ব আৰু পিঠাকেইটা দিয়াৰ পাছত গেছটো একেবাৰে কম কৰি পেলাই পিঠাকেইটা বনাব। যদি মাজতে তেলটো অকণমান ঠাণ্ডা হৈ যোৱা নিচিনা হয় তেতিয়া আকৌ আপোনালোকে গেছটো অকণমান কম বেছ কৰি ল'ব পাৰিব। সেইটো নিজৰ জোখত আপোনালোকে চাই ল'ব। বহুত বেছিও জুইটো যদি দিয়া হয় তেতিয়া পিঠাকেইটা বাহিৰৰ ছাইডটো জ্বলি যাব পাৰে, ভিতৰটো আকৌ কেঁচা হৈ থাকিব। সেইটো কাৰণে আপোনালোকে গেছটো নিজৰ জোখত কম বেছ কৰি ল'ব। এই পিঠাটো যদি আপোনালোকে যেতিয়াই তেতিয়াই খাওঁ বুলি ভাবে, আপোনালোকে নিজৰ জোখত বৰা চাউলটো লৈ ল'ব। 1 কেজি লয়, 2 কেজি লয় বা তাতকৈ আপোনালোকে কমকৈও ল'ব পাৰিব। বৰা চাউলখিনি আপোনালোকে 2 ঘণ্টা বা 3 ঘণ্টা সময় তিয়াই থৈ খুন্দি পেলাই যদি আপোনালোকে পিঠাগুড়িখিনি চোকাৰ ৰ'দ হ'লে 2টা ৰ'দত দিলেও হ'ব, যদি ৰ'দটো অকণমান কোমল হয় তেতিয়া 3টামান ৰ'দত দিব। আপোনালোকে ভালকৈ শুকুৱাই পেলাই যদি বৈয়ামত ভৰাই থৈ দিয়ে 3-4 মাহলৈকে পিঠাগুড়িখিনি ভাল হৈ থাকে। আৰু যেতিয়া আলহী আহিব আপোনালোকে লগালগ পিঠাকেইটা সানি পেলাই পুৰিব পাৰিব, বহুত ভাল হয় পিঠাটো খাবলৈ। পিঠাগুড়িখিনি যদি ভালকৈ শুকুওৱা নহয় তেতিয়া বেয়াও হৈ যাব পাৰে, এমাহমানৰ পাছতে বেয়াও হৈ যাব পাৰে। সেইটো কাৰণে পিঠাগুড়িখিনি আপোনালোকে ভালকৈ শুকুৱাই ল'ব। ভালকৈ শুকালে 3-4 মাহ ধুনীয়াকৈ থাকিব। আৰু যেতিয়া আপোনালোকে পিঠাটো পুৰোঁ বুলি ভাবে, পিঠাটো পুৰা আগতে আপোনালোকে ওচৰত যদি সময় থাকে আপোনালোকে আধা ঘণ্টামানৰ আগতে পিঠাখিনি সানি থৈ দিব। যদি সময় নাথাকে আপোনালোকে লগালগো সানি পেলাই পিঠাকেইটা পুৰিব পাৰিব। বিহু বুলিয়ে নহয়, যেতিয়াই মন যায় তেতিয়াই আপোনালোকে এই পিঠাটো বনাব পাৰিব। আৰু সৰু ল'ৰা ছোৱালীবোৰে খায়ো বহুত ভাল পায়। মই এই পিঠাটো বনাই পেলাই মোৰ ছোৱালীজনীৰ টিফিনতো দিওঁ, সিহঁতি খাই বহুত ভাল পায় এই পিঠাটো। যিসকলে আগৰ পৰা বনোৱা মেলা কৰে তেওঁলোকেতো এই পিঠাটো বনাবলৈ জানেই, নজনা মানুহ খুব কমেই আছে। ন শিকাৰুসকলৰ কাৰণেহে মই ভিডিঅ'টো আগবঢ়াইছোঁ, তেওঁলোকেও খুব সহজতে এই পিঠাটো বনাব পাৰিব। খাবলৈও বহুত ভাল হয়। মই 3 কেজিমান বৰা চাউলৰ পিঠাগুড়ি এনেকৈ শুকুৱাই থৈ দিছোঁ আৰু যেতিয়াই মন যায় মই তেতিয়াই এনেকৈ মাজে মাজে বনাই থাকোঁ। যিসকলে আগতে এনেকৈ বনোৱা নাই এবাৰ আপোনালোকে বনাই খাই চাব, বহুত ভাল পাব। নিমখীয়া খাবলৈ মন গ'লে আপোনালোকে নিমখীয়া বনাই ল'ব আৰু যদি মিঠা খাবলৈ মন যায় আপোনালোকে গুড় দি পেলাই মিঠা বনাই ল'ব। যদি আপোনালোকৰ মিঠাকৈ খাবলৈ মন যায় আপোনালোকে ইয়াত কালজিৰা বদলি নিমখীয়া হ'লে আপোনালোকে কালজিৰাটো দিব। যদি মিঠাটো খাবলৈ ভাল পায় তেতিয়া তাত চফ কেইটামান দি ল'ব। মিঠা পিঠাটোত চফ কেইটামান দিলে খাবলৈ বহুত ভাল হয়। ইয়াত মই ভাত খোৱা চাউলৰ পিঠাগুড়ি একেবাৰে ব্যৱহাৰ কৰা নাই। ভাত খোৱা চাউলৰ পিঠাগুড়িটো দিলে পিঠাটো অকণমান টান নিচিনা হৈ যায়। অকল মই বৰা চাউলৰ পিঠাগুড়ি
পিঠাগুড়িহে বনাইছো যদি আপোনালোকে শুদ্ধ বৰাটো খাবলৈ বেয়া পায় ইয়াত বৰা চাউলৰ পিঠাগুড়ি আপোনালোকে যিমানখিনি লৈছে ভাত খোৱা চাউলৰ পিঠাগুড়িও সমানে পৰিমাণে লৈ পেলাই পিঠাটো বনাব পাৰিব তাতকৈ বেছি দি নিদিব তাতকৈ বেছি দিলে পিঠাটো বেছি টানো হৈ যাব পাৰে ভিডিঅটো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ